নমস্কাৰ জনাইছো আটাইকে লগতে মই সুস্মিতা ডেকাই আপোনালোক আটাইকে ওয়েলকাম জনাইছো আমাৰ আজিৰ এইটো ক্লাছলৈ আমি আগৰ ক্লাছত ডিসকাস কৰিছিলো আমাৰ স্ট্ৰেইটৰ ওয়াৰ্ল্ডৰ আমাৰ ইম্পৰ্টেন্ট স্ট্ৰেইট সমূহৰ বিষয় হয়নে আজি আমি লৈ আহিছো তাৰ সেকেন্ড পাৰ্টটো আৰু আজি এই সেকেন্ড পাৰ্টত আমি গোটেই স্ট্ৰেইট সমূহৰ বিষয় আমাৰ কমপ্লিট কৰি দিম আমাক গোটেইখিনি স্ট্ৰেইট ওয়াৰ্ল্ডত যিমান স্ট্ৰেইট আছে গোটেইখিনি আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট নহয় হয়নে যিখিনি আমাক এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট হয় তেনেকুৱা আমি স্ট্ৰেইট সমূহ লৈ আহিছো প্ৰথম ক্লাছটো যদি কোনোবাই চোৱা নাই প্ৰথম ক্লাছটো কমপ্লিট কৰি ললে হল তাৰ পিছত আমাৰ এই সেকেন্ড ক্লাছটো লৈ আহিলে হল ঠিক আছে সো আমাৰ স্ট্ৰেইট মানেনো কি মিনিংটো এবাৰ কৈ দিও স্ট্ৰেইটে কি কৰিছিল আমাক দুটা ল্যান্ড মাছক দুটা ডাঙৰ ল্যান্ড মাছক কি কৰে আমাক স্ট্ৰেইটে সেপাৰেট কৰে স্ট্ৰেইট মিন্স একো নহয় এটা নেৰো ওয়াটাৰ বডিজ হয় যিটোৱে দুটা ডাঙৰ ল্যান্ড মাছক সেপাৰেট কৰি দিয়ে আৰু কানেক্ট কাক কৰিব দুটা লাৰ্জাৰ ওয়াটাৰ বডিজক কানেক্ট কৰি দিয়ে হেতুকে কোৱা হয় আমাৰ স্ট্ৰেইট বুলি কোৱা হয় আমি আজি কোনটো স্ট্ৰেইটৰ পৰা আহিম আজি আমি আহিম বাবলি মানদ্বীপ স্ট্ৰেইটৰ পৰা বাবলি মানদ্বীপ স্ট্ৰেইটক আৰু কি বুলিও কোৱা হয় মনত ৰাখিব গেট অফ গ্ৰিফ বুলি কোৱা হয় কাৰণ বাবলি মানদ্বীপৰ মিনিং হৈছে গেট অফ গ্ৰিফ সো এক্সামত আহিলে গেট অফ গ্ৰিফ কোনটো স্ট্ৰেইটক কোৱা হয় আমাৰ কি হ'ব আনসাৰ হ'ব বাবলি মানদ্বীপ স্ট্ৰেইটক কোৱা হয় ঠিক আছে এতিয়া আহো আমি বাবলি মানদ্বীপ স্ট্ৰেইট আছে ক'ত বাবলি মানদ্বীপ স্ট্ৰেইট আছে আমাৰ ইয়েমেন আৰু জিবৌটিৰ মাজত আমাক কোন দুটা ল্যান্ডমাছক সেপাৰেট কৰে এইফালে আছে আমাৰ জিবৌটি এইফালে আছে আমাৰ ইয়েমেন আৰু ইয়াত আছে আমাৰ বাবলি মানদ্বীপ স্ট্ৰেইট এইখিনিত আছে আমাৰ বাবলি মানদ্বীপ স্ট্ৰেইট আৰু কানেক্ট ওয়াটাৰ বডিজ কোন দুটা কানেক্ট কৰিব ওয়াটাৰ বডিজ কানেক্ট কৰিব গাফ অফ এডেনৰ লগত ইয়াত থাকিলে আমাৰ ৰেড সি আৰু গাফ অফ এডেনক কানেক্ট কৰে বাবলি মানদ্বীপ স্ট্ৰেইটে সো আৰু এইফালে গাফ অফ এডেনৰ এইফালে কি আছিল আমাৰ আৰাবিয়ান সি আছে এইখিনিত আমাৰ ইন্ডিয়া আছে আৰু এইখিনি হৈছে আমাৰ ইণ্ডিয়ান ওশেন ঠিক আছে আমি আৰাবিয়ান সিৰ বিষয়ে আমি লাষ্ট ক্লাছত ভালদৰে ডিসকাস কৰিছো হয়নে আৰাবিয়ান সিৰ কাখতে থাকিলে আমাৰ গাফ অফ এডেন এইটো স্ট্ৰেইটটোৰ নাম হৈছে বাবলি মানদ্বীপ স্ট্ৰেইট তাৰ পিছত এইফালে হ'ব আমাৰ ৰেড সিৰ লগত আমাৰ এইফালে কাৰ লগত কানেক্ট কৰে আমাৰ ভূমধ্য সাগৰৰ লগত মেডিটেৰিয়ান সিৰ লগত থ্ৰু সুয়েজ কেনেল এইখিনিত মানত আমাৰ সুয়েজ কেনেল থাকিব সুয়েজ কেনেলৰ লগত কি কৰে আমাৰ সুয়েজ কেনেলেৰে ভূমধ্য সাগৰৰ লগত কানেক্ট কৰে আমাৰ বাবলি মানদ্বীপ স্ট্ৰেইটে মনত থাকিব এইখিনি নেক্সট আছে আমাৰ ইংলিছ চেনেল সো ইংলিছ চেনেল এতিয়া চাও আমাৰ আছে কোত কোন দুটা ল্যান্ড মাছক সেপাৰেট কৰে ইংলিছ চেনেলে ফ্ৰান্স আৰু কৰে ইউনাইটেড কিংডম বা ইংল্যান্ডক কৰে ইংল্যান্ড আৰু ফ্ৰান্সক সেপাৰেট কৰে কোনটো চেনেলে ইংলিছ চেনেল এটো হৈছে ওয়াটাৰ বডিজ এটোৰ নাম কি নেৰো ওয়াটাৰ বডিজটোৰ নাম হৈছে ইংলিছ চেনেল আৰু সেপাৰেট কৰে ফ্ৰান্সক কৰে আৰু ইংল্যান্ডক কৰে ফ্ৰান্স ইংল্যান্ডক কৰে সেপাৰেট লগতে আমাৰ কোন দুটা ওয়াটাৰ বডিজক কানেক্ট কৰিব এইফালে থাকিলে আমাৰ নৰ্থ সি এইফালে আছে নৰ্থ আটলান্টিক ওশেন ইফালে আমাৰ নৰ্থ আটলান্টিক ওশেন সাউথ আটলান্টিক ওশেন গোটেইখনটো আমাৰ আটলান্টিক ওশেনে হৈ গল হয়নে আটলান্টিক ওশেনৰ লগত আমাৰ কাক কানেক্ট কৰে নৰ্থ সি এই ডাঙৰ দুটা ওয়াটাৰ বডিজক কানেক্ট কোনে কৰে ইংলিছ চেনেলে সেপাৰেট কাক কৰিলে ফ্ৰান্স আৰু আমাৰ ইংল্যান্ডক কৰিলে লগতে ইয়াত আমাৰ স্ট্ৰেইট অফ ডোভাৰটো আছে আমি এইটোৰ বিষয়ে ডিসকাস কৰিম ঠিক আছে এইটো হল নেক্সট আছে আমাৰ স্ট্ৰেইট অফ ডোভাৰ সো স্ট্ৰেইট অফ ডোভাৰে এতিয়া আমি গমে পালো কোন দুটা ল্যান্ড মাছক আমাক কি কৰে সেপাৰেট কৰি দিয়ে ল্যান্ড মাছ দুটা আমাক সেপাৰেট কৰে কোত আছিল আমাৰ এইটো হৈছে স্ট্ৰেইট অফ ডোভাৰ এইফালে থাকিলে ফ্ৰান্স এইফালে থাকিলে ইংল্যান্ড ফ্ৰান্স আৰু ইংল্যান্ডক সেপাৰেট কৰি দিয়ে এইটো স্ট্ৰেইট অফ ডোভাৰ এইখিনি ওয়াটাৰ জুখনি ব্লু কালাৰ দে দেখাইছে এইখিনি ওয়াটাৰৱেজ এইফালে থাকিলে নৰ্থ সি এইফালে থাকিলে ইংলিছ চেনেল এতিয়া আমি অলপ আগত ইংলিছ চেনেলৰ বিষয়ে ডিসকাস কৰিলো হয়নে এতিয়া মাজত থাকিলে আমাৰ স্ট্ৰেইট অফ ডোভাৰে কোন দুটা ওয়াটাৰ বডিজক কানেক্ট কৰে এইফালে থাকিলে নৰ্থ সি এইফালে থাকিলে ইংলিছ চেনেল মনত থাকিব ইংল্যান্ড ফ্ৰান্স ওয়াটাৰ বডিজ দুটা হৈছে ইংলিছ চেনেল আৰু নৰ্থ সি কোনটো স্ট্ৰেইট অফ ডোভাৰে নেক্সট থাকিলে আমাৰ বেয়াৰিং স্ট্ৰেইট আমাৰ বহু কেইটা এক্সামত আমাৰ বেয়াৰিং স্ট্ৰেইটৰ ওপৰত কোৱেশ্চন বেয়াৰিং প্ৰণালীৰ ওপৰত আমি বহু কেইটা এক্সামত কোৱেশ্চন আহি থকা দেখা পাওঁ বহু বেছি ইম্পৰ্টেন্ট স্ট্ৰেইট হয় কি বেয়াৰিং স্ট্ৰেইট সো বেয়াৰিং স্ট্ৰেইটে ফাৰ্ষ্টতে চাও আমাৰ কোন দুটা ল্যান্ড মাছক সেপাৰেট কৰে এইফালে থাকিলে আমাৰ এছিয়ান কান্ট্ৰি ৰাছিয়া
ৰাছিয়াৰ লগত কাক সেপাৰেট কৰে USA থাকিলে এইফালে আলাস্কা একেবাৰে যে লাষ্টত একদম সাইডৰ ফালে থাকে আলাস্কা আৰু ৰাছিয়াক কোনে সেপাৰেট কৰে কোনটো আমাৰ ওয়াটাৰ বডিজে সেপাৰেট কৰে হেতু ওয়াটাৰ বডিজৰ নাম হৈছে বেৰিং ষ্ট্ৰেইট বা বেৰিং প্ৰণালী আৰু কোন দুটা ওয়াটাৰ বডিজক কানেক্ট কৰিব কাৰণ দুটা আমাৰ জলপৃষ্ঠক কানেক্ট কৰে ডাঙৰ দুটা ওয়াটাৰ বডিজক কানেক্ট কৰে ওয়াটাৰ বডিজ দুটা হৈছে আমাৰ ওপৰত আৰ্কটিক ওশেন হয়নে একেবাৰে এটু গ্লোব ওপৰৰ ফালে আমাৰ কি আছে আৰ্কটিক ওশেন আছে হয়নে হে আৰ্কটিক ওশেনৰে সুক্সি সিৰ লগত পৰে কাক বেৰিং সি থাকিলে তলত ওপৰত আছে সুক্সি সি এই সুক্সি সিৰ লগত বেৰিং সি কি কৰে কানেক্ট কৰে বেৰিং ষ্ট্ৰেইটে আৰু এইটো সি আছে আমাৰ এইফালে পেসিফিক ওশেন এখিনিত আমাৰ পেসিফিক ওশেন থাকে মাজত থাকে আমাৰ আটলান্টিক ওশেন এখিনিত আমাৰ ইণ্ডিয়ান ওশেন তলত থাকে আমাৰ সাউথাৰ্ণ ওশেন হয়নে আৰু ওপৰত থাকে আমাৰ আৰ্কটিক ওশেন ঠিক আছে আৰু এই পেসিফিক ওশেনৰ বেৰিং সিৰ লগত আৰ্কটিক ওশেনৰ সুক্সি সি কানেক্ট কোনে কৰে বেৰিং ষ্ট্ৰেইটে কানেক্ট কৰে আৰু লেণ্ড মাছ কোন দুটাক সেপাৰেট কৰে ৰাছিয়া আৰু আলাস্কা সেপাৰেট কৰে US আৰু আলাস্কা আৰু আমাৰ এছিয়াৰ ৰাছিয়াক সেপাৰেট কৰি দিয়ে ঠিক আছে বহুত বেছি ইম্পৰ্টেন্ট ষ্ট্ৰেইট হয় এইটো নেক্সট আহিলে আমাৰ নৰ্থ চেনেল এতিয়া আমাৰ কোন দুটা ল্যান্ড মাছক সেপাৰেট কৰে ফাৰ্ষ্টতে চাই লও আমাৰ ল্যান্ড মাছ দুটাক আমাক সেপাৰেট কৰে আমাৰ আয়াৰল্যান্ড আৰু স্কটল্যান্ডক সেপাৰেট কৰে কোনটো ষ্ট্ৰেইটে আমাৰ কোনটো চেনেলে নৰ্থ চেনেলে সেপাৰেট কৰি দিয়ে নৰ্থ চেনেলে সেপাৰেট কাক কৰিলে আয়াৰল্যান্ড আৰু স্কটল্যান্ডক তাৰ লগতে আমাৰ কানেক্ট কোন দুটা ওয়াটাৰ বডিজক কৰে কানেক্ট কৰে আমাৰ আটলান্টিক ওশেনৰ লগত আইৰিছ সি কানেক্ট কৰে এটো হৈছে নৰ্থ চেনেল এই নৰ্থ চেনেলে এইফালে থাকিলে আমাৰ আটলান্টিক ওশেনৰ শেপ কেনেকুৱা হয় আটলান্টিক ওশেন এইখিনিত আমাৰ ইউৰোপিয়ান কান্ট্ৰি সমূহ হেক হয় তলত আমাৰ কি থাকিলে আফ্ৰিকান কান্ট্ৰি সমূহ তাৰ পিছত প্ৰায় এনেকুৱা এছ শেপৰ হৈ যায় না আটলান্টিক ওশেন এই আটলান্টিক ওশেনৰ লগত এইফালে আমাৰ আইৰিছ সি কানেক্ট কৰে কোনে নৰ্থ চেনেলে ল্যান্ড মাছ কোন দুটাক সেপাৰেট কৰিলে আয়াৰল্যান্ড আৰু স্কটল্যান্ডক হৈ গল এইখিনি নেক্সট আছে আমাৰ সুয়েজ কেনেল তো বহুত বেছি ইম্পৰ্টেন্ট হয় আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা সুয়েজ কেনেলে কাক আমি সুয়েজ কেনেলটো ফাৰ্ষ্টতে চাই লও কোড আছে এইফালে আমাৰ ইণ্ডিয়ান ওশেন থাকে আৰাবিয়ান সিৰ পিছত গাফ অফ এডেন অলপ আগতে আমি পঢ়িছো বা আগৰ ক্লাছতো আমি পঢ়িছিলো গাফ অফ এডেনৰ লগত এটো আছিল আমাৰ ৰেড সি এটো বাবলি মানদ্বীপ আমাৰ ষ্ট্ৰেইট আছিল যে গাফ অফ এডেন আৰু ৰেড সি সেপাৰেট কৰে এটো গাফ অফ এডেন থাকিলে ৰেড সি এটো আমাৰ মেডিটেৰিয়ান সি ইয়াতে আছে আমাৰ এটা চেনেল যেটোৰ নাম হৈছে আমাৰ কি হয় সুয়েজ কেনেল যাৰ নাম হৈছে সুয়েজ কেনেলটো হৈছে আমাৰ মেন মেড হয় এটো নেচাৰেলি ওয়ান আছিলে আমাৰ ট্ৰেডৰ সুবিধাৰ কাৰণে এই চেনেলটো খন্দুৱাই লোৱা হৈছিলে বনাই লোৱা হৈছিলে কিমান চনত 1869ত ইয়াৰটো মনত ৰাখিব সুয়েজ কেনেল কিমানত বনাইছিলে 1869ত কি কাৰণত বনাইছিলে যেতিয়া ব্ৰিটিছাৰ সকলে তেওঁলোকৰ এখিনি ইউৰোপিয়ান কান্ট্ৰি ওপৰত এখিনিত থাকিলে আমাৰ ইউৰোপিয়ান কান্ট্ৰি সমূহ হয়নে তেওঁলোকৰ নিজৰ কান্ট্ৰি লৈ এইফালে জিমানখিনি তেওঁলোকে শাসন কৰি আছিল সেই দেশসমূহৰ পৰা আগতে বস্তু যিখিনি ট্ৰেড কৰোতে বস্তু বাহানিখিনি আমাৰটো সাগৰীয় মাধ্যমেৰে সাগৰৰ পথেৰে লৈ যাব লাগিব হয়নে সো আগতে কি হৈছিল এই সুয়েজ কেনেলটো নাথাকতে এই ইণ্ডিয়ান ওশেন হৈ পানে এইফালে আমাৰ আফ্ৰিকান কান্ট্ৰিৰ তলেৰে এইফালে এইখিনি মনত থাকিব আমাৰ আটলান্টিক এইখিনি এছ আকৃতিৰ আটলান্টিক ওশেন হৈ পিনে আমাৰ ইয়াত কি কৰিব লাগিছিল সেই ইউৰোপিয়ান কান্ট্ৰি সমূহত প্ৰৱেশ কৰিব লাগিছিল দৈৰ্ঘ্যটো বহুত বেছি দীঘলীয়া হৈ যায় ৰাস্তা আৰু তাৰ কাৰণে কি কৰিছিল সেই ৰাস্তাটো সমু কৰাৰ কাৰণে ইয়াৰে ৰেড সিৰ মাজেৰে আহি পিনে ইয়াতে কি এটা চেনেল খন্দাইছিল হেতু হৈছে আমাৰ সুয়েজ কেনেল আৰু কিমান চনত 1869 তেতিয়া আমাৰ বহু কিলোমিটাৰ ৰাস্তা কি হৈ গৈছিল ছুটি হৈ গৈছিল এই ট্ৰেডৰ কাৰণে সো আমি কি পালো যে আমাৰ সুয়েজ কেনেলে কাক সেপাৰেট কৰে ৰেড সিৰ লগত ভূমধ্যসাগৰ বা মেডিটেৰিয়ান সি কি কৰি দিয়ে সেপাৰেট কৰি দিয়ে ইয়াৰ পিছত আমাৰ আছে কি ইয়াৰ পিছত আছে
পানামা কেনেল আছে ক'ত অৱস্থিত হয় পানামা কেনেল অৱস্থিত হয় আমাৰ ফাৰ্ষ্টতে চাই লওক এইফালে আমাৰ কি আছে পেচিফিক ওচেন আছে হয়নে আৰু এইখিনিত আমাৰ এছ আকৃতিৰ প্ৰায় আটলান্টিক ওচেন আছে আৰু পানামা কেনেলটো হৈছে এইখিনিত আছে আমাৰ পানামা কেনেলে প্ৰথমে কাক সেপাৰেট কাক কৰিলে এইখিনি আমাৰ এছিয়াৰ এছিয়ান হয় আমাৰ আমেৰিকা এইফালে থাকিলে আমাৰ সাউথ আমেৰিকা নৰ্থ আমেৰিকা আৰু এইখিনি আমাৰ সেন্ট্ৰেল আমেৰিকা হয়নে তাৰ লগত এই যে আমাৰ সাউথ আমেৰিকা থাকে সাউথ আমেৰিকাৰ লগত সেন্ট্ৰেল আমেৰিকা সেপাৰেট হৈ যায় কোনটো কেনেলৰ মাধ্যমেৰে আমাৰ পানামা কেনেলৰ মাধ্যমেৰে আৰু পানামা কেনেলটো হৈছে এটা বিজিয়েষ্ট ট্ৰেড ৰোড হয় দীঘল আমাৰ এটা বিজিয়েষ্ট ট্ৰেড ৰোড হয় আৰু কাৰ মাজত কৰে কানেক্ট ওয়াটাৰ বডিজ কৰে এইফালে থাকিলে আমাৰ পেচিফিক ওচেন আৰু এইফালে থাকিলে আমাৰ আটলান্টিক ওচেন পেচিফিক ওচেনৰ পৰা আটলান্টিক ওচেনলৈ আমাৰ ট্ৰেড সমূহ কৰোতে কোনটো কেনেলৰ মাধ্যমেৰে কৰিব লাগে এইটো পানামা কেনেল এইখিনিৰ থ্ৰোৰে এই পানামা কেনেলৰ থ্ৰোৰে আমাৰ পেচিফিক ওচেনৰ পৰা এইফালে আমাৰ আটলান্টিক ওচেনলৈ কি কৰে আমাৰ ট্ৰেড সমূহ আমাৰ কৰা হয় বেপাৰ বাণিজ্য সমূহ কৰা হয় আৰু হেতু কাৰণে এটো ওয়াৰ্ল্ডৰ মোস্ট ইম্পৰ্টেন্ট আৰু স্ট্ৰেটেজিক শিপিং ৰোডস ইন দা ওয়াৰ্ল্ড বুলি কোৱা হয় ঠিক আছে নেক্সট থাকিলে আমাৰ ইয়াকুতান ষ্ট্ৰেইটে প্ৰথম ডিভাইড কাক কৰে হেতু চাইলো কোন দুটা ল্যান্ড মাছক ডিভাইড কৰে এইফালে থাকিলে আমাৰ মেক্সিকো এইটো হৈছে ইয়াকুতিয়ান চেনেল বা ইয়াকুতিয়ান ষ্ট্ৰেইট এইটো হৈছে আমাৰ ইয়াকুতিয়ান ষ্ট্ৰেইট আৰু ইয়াকুতিয়ান ষ্ট্ৰেইটে ডিভাইড কাক কৰে এইফালে থাকিলে আমাৰ মেক্সিকো আৰু এইফালে আছে আমাৰ কিউবা আৰু মেক্সিকোক ডিভাইড কৰি দিয়ে আৰু কানেক্ট কাক কৰিব এইফালে ওপৰৰ ফালে নৰ্থৰ ফালে থাকিব গাফ অফ মেক্সিকো আৰু সাউথৰ ফালে আছে আমাৰ কাৰাবিয়ান সি এইটো হৈছে গাফ অফ মেক্সিকো এই দুটা ডাঙৰ ওয়াটাৰ বডিজক কানেক্ট কৰে আমাৰ ইয়াকুতিয়ান ষ্ট্ৰেইট এইখিনিত আছে যেটোৱে আমাক কোন দুটাক ডিভাইড কৰি দিয়ে কিউবা আৰু মেক্সিকোক এই ডাঙৰ দুটা ল্যান্ড মাছক ডিভাইড কৰি দিয়ে এটা সৰু ওয়াটাৰ বডিজে এইটো হৈছে আমাৰ ইয়াকুতিয়ান ষ্ট্ৰেইট এবাৰ আছে আমাৰ ফ্লোৰিডা ষ্ট্ৰেইট আছে ক'ত ফাৰ্স্ট চাইলো ফ্লোৰিডা ষ্ট্ৰেইটে কোন দুটা ল্যান্ড মাছক ডিভাইড কৰি দিয়ে ল্যান্ড মাছ আছে এইফালে থাকিলে আমাৰ কিউবা আৰু এইফালে আমাৰ আছে ফ্লোৰিডা কিউবা আৰু ফ্লোৰিডাক ফ্লোৰিডা আৰু কিউবাক ডিভাইড কৰি দিয়ে আমাৰ কোনটো ষ্ট্ৰেইটে ফ্লোৰিডা ষ্ট্ৰেইটে ডিভাইড কৰি দিয়ে লগতে জয়েন কাক কৰে জয়েনটো দুটা ওয়াটাৰ বডিজক জয়েন কৰিব লাগিব জয়েন কৰে আমাৰ এইফালে থাকিলে গাফ অফ মেক্সিকো এইটো ষ্ট্ৰেইট অফ ফ্লোৰিডা হৈছে এইটো ষ্ট্ৰেইটস অফ ফ্লোৰিডা ষ্ট্ৰেইট এইটো ফ্লোৰিডা ষ্ট্ৰেইট এইটো আৰু ফ্লোৰিডা ষ্ট্ৰেইটে ফাৰ্স্ট ডিভাইড কৰিলে কাক আমাৰ ফ্লোৰিডা আৰু কিউবাক ডিভাইড কৰিলে লগতে কানেক্ট কাক কৰিলে এই গাফ অফ মেক্সিকোৰ লগত এই আটলান্টিক ওচেন আমাৰ এইখিনিত আছে আটলান্টিক ওচেনক ডিভাইড কৰি দিয়ে ঠিক আছে এই ফ্লোৰিডা ষ্ট্ৰেইট হৈ গ'ল সো এইখিনি আছিল আমাৰ ইম্পৰ্টেন্ট ষ্ট্ৰেইট সমূহ আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা যেনেকুৱা ধৰণৰ আহে তাৰ লগত ইয়াৰ পৰা কুৱেশ্যনো আমাৰ কেনে ধৰণৰ আহিব পাৰে কুৱেশ্যন আমাৰ এনেকুৱা ধৰণৰ আহিব পাৰে যে দ্য বসপৰাছ ষ্ট্ৰেইট কানেক্ট দ্য ব্লেক সি উইথ হুইচ ৱাটাৰ বডি বসপৰাছ ষ্ট্ৰেইট আমি পঢ়িছো বসপৰাছ ষ্ট্ৰেইটে আমাৰ কানেক্ট দুটা ৱাটাৰ বডিজক কানেক্ট কৰিব লাগিব হয়নে এটা নাম দিছে ব্লেক সি আৰু আনটো কি আছিল অপচন কি দিছে আমাৰ এগেইন সি আটলান্টিক ওচেন সি অফ মাৰ্মাৰা নে আয়োনিয়ান সি কোনটো হ'ব আমাৰ কাৰেক্ট অপচন কি আছিল আমাৰ বসপৰাছ ষ্ট্ৰেইটৰ লগত ব্লেক সিৰ লগত আমাক কানেক্ট কাক কৰে অপচন সি হৈছে আমাৰ কাৰেক্ট সি অফ মাৰ্মাৰা কানেক্ট কৰে ঠিক আছে নেক্সট কুৱেশ্যন আছে আমাৰ which of the following is man-made waterways কোনটো আমাৰ ইয়াৰ তলৰ যিখিনি ওয়াটাৰ ওয়েজ আছে কি আছে ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ আছে ইয়াকুতিয়ান চেনেল আছে সুয়েজ কেনেল আছে লগতে মোজাম্বিকো আছে গটেকিটা আমি পঢ়িছো আৰু ইয়াৰ ভিতৰত কোনটো আমাৰ মেন মেড কোনটো হয় নেচাৰেল কোনটো হয় ইয়াৰ ভিতৰত মেন মেড হৈছে আমাৰ সুয়েজ কেনেলটো হৈছে আমাৰ মেন মেড চেনেল ওয়াটাৰ বডিজ ঠিক আছে এবা waterways নেক্সট কুৱেশ্যন আছে আমাৰ which strait separate Russia from USA ৰাছিয়াক ইউএছৰ লগত কোনটো ষ্ট্ৰেইটে সেপাৰেট কৰি দিয়ে এক্সামত আমাৰ প্ৰায় আহি থকা আমি দেখা পাও কোনটো অপচন কি আছে আমাৰ বসপৰাছ নে বেয়াৰিং ষ্ট্ৰেইট নে কাৰ্ল ষ্ট্ৰেইট নে টাৰ্চাৰী ষ্ট্ৰেইট কোনটোৱে কৰে আমাক সেপাৰেট আমাক
ৰাছিয়াৰ লগত ইউএছৰ আলাস্কা যে আছিলে আলাস্কাক সেপাৰেট কৰে কাৰেক্ট অপশন হ'ব আমাৰ বি বেয়াৰিং ষ্ট্ৰেইটে কি কৰি দিয়ে সেপাৰেট কৰি দিয়ে ৰাছিয়াৰ লগত ইউএছৰ আলাস্কা Next question কি আছে the Park Strait connects the Park Bay with which water body Park Strait ক'ত আছিলে আমাৰ ইণ্ডিয়া আৰু শ্ৰীলংকাৰ মাজত আছিলে হয়নে এই Park Strait এ কাক কানেক্ট কৰিব দুটা water bodies এইটো আমাৰ Park Strait এইফালে ইণ্ডিয়া এইটো শ্ৰীলংকা এইফালে আমাৰ Park Strait এইখিনি এইফালে থাকিলে আমাৰ Park Bay আৰু এইটো সাইডত আমাৰ East side of kuntu water bodies asile east side of water bodies correct option Arabian Sea ne Bay of Bengal ne Andaman Sea ne Lakshadweep Sea kuntu hobo correct option amar kuntu hobo amar India eikhon India eitu side of ki asile amar Bay of Bengal ephale thake Bay of Bengal ephale thake Park Bay aru eitu hise amar Park Strait thik ase correct option hise amar Bay of Bengal Next question is English Channel separate which two countries কোন দুখন কান্ট্রি ইউৰোপিয়ান কান্ট্রি ইংলিশ চ্যানেলে সেপাৰেট কৰি দিয়ে অলপ আগতে আমি পঢ়িলো কি হ'ব ফ্ৰান্স এণ্ড জাৰ্মানী নে স্পেইন এণ্ড ফ্ৰান্স নে ইংল্যান্ড এণ্ড ফ্ৰান্স নে ইংল্যান্ড এণ্ড আয়াৰল্যান্ড কাৰেক্ট অপশন আমাৰ হ'ব কোনটা কৰিছিলে ইংল্যান্ড এণ্ড ফ্ৰান্স অপশন সি হৈছে কাৰেক্ট আমাৰ ইংল্যান্ড আৰু ফ্ৰান্সক সেপাৰেট কৰে ইংলিশ চ্যানেলে ঠিক আছে So এইখিনি আছিল আজি আমাৰ ষ্ট্ৰেইটৰ ওপৰত ইম্পৰ্টেন্ট ষ্ট্ৰেইট সমূহৰ ওপৰত নেক্সট ক্লাছত আকৌ বেলেগ এটা টপিক লৈ পিনে আমি লগ পাম নেক্সট ক্লাছত ঠিক আছে তেতিয়ালৈ ভালদৰে থাকিব ভালদৰে পঢ়িব থ্যাংক ইউ বাই বাই